সাবস্ক্রাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ তিলৰ লাৰু কেনেকৈনো বনায় তাৰ পদ্ধতিৰে এটা ভিডিঅ' লৈ আহিছোঁ গতিকে এতিয়া দেৰি নকৰি আমি ভিডিঅ'টোলৈ আগবাঢ়ো বলকচোন তিলৰ লাৰু বনাবলৈ এয়া মই তিল লৈ লৈছোঁ আৰু তিলখিনি আগতীয়াকৈ ভালকৈ ধুই ৰ'দত শুকুৱাই লৈছোঁ এতিয়া তিলখিনি মিডিয়াম ফ্লেমত ভালকৈ ভাজি ল'ব লাগিব আৰু এয়া তিলখিনি ভাজি হোৱাত ষ্টিলৰ চৰিয়া এটাত কাঢ়ি থৈছোঁ আৰু এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিম তিলৰ লাৰু বনাবলৈ এয়া তিল আৰু গুড় লৈ লৈছোঁ আৰু যিখিনি তিল ভাজিছিলোঁ তাৰে আধাখিনি এতিয়া লৈছোঁ এবাৰতে সৰহকৈ হ'লে বনাবলৈ অসুবিধা হয় আৰু তিলৰ জোখাৰে এয়া লৈ লৈছোঁ গুড়খিনি সৰু সৰুকৈ কাটি লৈছোঁ তেতিয়া গলিবলৈ সুবিধা হয় গুড়খিনি এতিয়া গেছত কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহীটোত এতিয়া দি দিম গুড়খিনি মিহিকৈ কাটি থোৱা গুড়খিনি এতিয়া দি দিছোঁ আৰু ফ্লেমটো মিডিয়াম ফ্লেমত ৰাখিছোঁ বৰ্তমান এয়া গুড়খিনি দি দিলোঁ এতিয়া ইয়াত অকণমান পানী দিব লাগিব যাতে গুড়খিনি লাগি নধৰে এয়া অকণমান পানী দি দিলোঁ এতিয়া মিডিয়াম ফ্লেমত গুড়খিনি ভালকৈ গলাই ল'ব লাগিব ঘনাই ঘনাই লৰাই থাকিব লাগিব নহ'লে গুড়খিনি লাগি ধৰিব লাহে লাহে গুড়খিনি গলিবলৈ আৰম্ভ কৰিছে পানী অকণ দি দিলে গুড়খিনি গলিবলৈ সুবিধা হয় নহ'লে লাগি যোৱাৰ চান্স এটা থাকে গুড়খিনি সেইটো কাৰণে অকণমান পানী দি ল'ব লাগে আৰু এয়া গুড়খিনি লৰাই আছোঁ এতিয়া গুড়খিনি যেতিয়ালৈকে ধুনীয়া পাক এটা নুঠে সেই পাকটো নুঠালৈকে ঘনাই ঘনাই লৰাই উতলাই থাকিব লাগিব অকণমান গুড়খিনি গোটা হৈ থকাখিনি ভাঙি দিছোঁ হেতাখনেৰে আৰু এয়া উতলিবলৈ আৰম্ভ কৰিছে আৰু এয়া খুব ধুনীয়াকৈ গুড়খিনি উতল আহি গ'ল এইখিনিতে হ'বৰ হৈছে নাই চাবৰ কাৰণে আমি বাতি এটাত পানী অকণমান লৈ পেলাই গুড়খিনি 2-3 টোপালমান দি দিম এয়া দি দিলোঁ আৰু ইয়াত দেখিছেনে পানীখিনিৰ লগত মিহলি হৈ যোৱা নাই খুব ধুনীয়াকৈ ছেপাৰেট হৈ গৈছে গতিকে খুব সুন্দৰকৈ পাকটো ৰেডি হৈ গ'ল গুড়খিনিৰ এতিয়া যিখিনি তিল ভাজি ৰাখিছিলোঁ সেই তিলখিনি গুড়খিনিত দি দিলোঁ আৰু এইখিনি কাম এতিয়া খুব খৰকৈ কৰিব লাগিব মানে তিলখিনি গুড়খিনিৰ লগত খুব ধুনীয়াকৈ খৰকৈ লৰাব লাগিব একেবাৰে ল' ফ্লেমত এয়া মই লৰাই আছোঁ আৰু যেতিয়া ভালকৈ মিহলি হৈ যাব তেতিয়া গেছ অফ কৰি দিব পৰা হ'ব আৰু এয়া মোৰ মিহলি হৈ গ'ল ধুনীয়াকৈ মই গেছ অফ কৰি দিলোঁ আৰু গৰমে গৰমে কেৰাহীৰ পৰা ষ্টিলৰ থাল এখনত উলিয়াই ল'লোঁ এয়া আৰু এয়া প্ৰথমটো লাডু মায়ে বনাবলৈ লৈছে এইখিনি এটা গৰমে গৰমে লাডুখিনি বনাই পেলাব লাগিব ঠাণ্ডা হ'লে টান হৈ যাবগৈ এয়া মায়ে প্ৰথমটো লাডু বনালেই এতিয়া ময়ো লাগি যাওঁ লাডু বনোৱাত আৰু লাডুখিনি বনাওঁতে হাতটো পানীত তিয়াই লৈ বনাব লাগে তেতিয়া হাতত লাগি নধৰে এয়া পানীও যোগাৰ কৰি লৈ ধুনীয়াকৈ বনোৱাত লাগি গৈছোঁ এয়া ময়ো বনালোঁ প্ৰথমটো লাডু এয়া বনাই হৈ গ'ল প্ৰথমটো এইখিনি আকৌ এবাৰ বনাই হোৱাৰ পিছত গোটেইখিনি লাডু আকৌ এবাৰ গোল কৰিম বৰ্তমান বান্ধ খাবৰ কাৰণে গৰমে গৰমে লাডুখিনি বান্ধি লৈছোঁ এয়া এটা এটাকৈ বান্ধি গৈছোঁ লাডুখিনি পানীত হাতটো তিয়াই এই ধৰণেৰে গোটেইখিনি লাডু এতিয়া আমি বনাই ল'ম খুব খৰকৈ কৰিব লাগে কামখিনি নহ'লে টান হৈ গ'লে তিল আৰু গুড়খিনি বনাবলৈ অসুবিধা হয় সেইকাৰণে গৰমে গৰমে গৰম হ'লেও অকণমান সহ্য কৰি হ'লেও পানীত হাত তিয়াই মেলি হ'লেও বনাবই লাগিব এয়া আমি এতিয়া বাকীখিনিও একেই পদ্ধতিৰে বনাই লওঁ আৰু এয়া আমাৰ তিলৰ লাডু পৰিৱেশন কৰিব পৰা হৈ গ'ল মই তিলৰ লাডুখিনি ধুনীয়াকৈ গামোচা আৰু কপৌ ফুল এপাহেৰে সজাই দিছোঁ আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে দেখি জনাবচোন মোক কমেণ্ট কৰি
আৰু আগতীয়াকৈ আপোনালোকলৈ আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। গতিকে আজিৰ ৰেচিপি ভিডিঅ'টো ইমানেই আছিলে। যদি ভাল লাগিলে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটোত নতুন তেন্তে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।